এতিয়া চাওকচোন মোক কেনেকুৱা লাগিছে, বহুত বেয়া অৱস্থা কৰি দিলে দেখিছেনে বাৰু মায়ে ক'লে, আৰু মা কথা। হেল্ল' গাইজ, আজি হৈছে 29 অক্টোবৰ বৃহস্পতিবাৰ আৰু মই ভাবিছিলোঁ আজি মই ৰাতিপুৱাৰ পৰা এটা ব্লগ আৰম্ভ কৰিম আৰু আজি আমাৰ ঘৰত কলপচলা বনাব আৰু ৰেচিপিটো শ্বেয়াৰ কৰিম। কিন্তু মায়ে বনাই দিলে আৰু বনাই একেবাৰে হ'বই হ'ল, মই দেখুৱাব নোৱাৰিলোঁ, এয়া একেবাৰে শেষতহে পাইছোঁহি, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। আপোনালোকে সকলোৱে জানেই, তথাপি মই দেখাম বুলি ভাবিছিলোঁ কলপচলা ৰেচিপিটো মায়ে কেনেকৈ বনায়, কিন্তু দেখুওৱা নহ'লে, সেইবাবে বেলেগ এদিনে দেখুৱাম আৰু। নমস্কাৰ, মই উৰ্বশীয়ে পুনৰবাৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো চাগে ভালেই আছে আৰু ময়ো ভালেই আছোঁ। কালিয়ে মই আৰম্ভ কৰিছিলোঁ ব্লগটো দিম বুলি ব্লগটো আৰম্ভ কৰিলোঁ, কিন্তু সামৰা নহ'লে। মোৰ কালিয়ে নহয়, সদায় তেনেকুৱা হয়, ব্লগটো আৰম্ভ কৰোঁ কিন্তু সামৰা কোনোদিনাই নহয় আৰু আগবঢ়োৱাও নহয়, জানেনে। ভাবিলোঁ সেইকাৰণে আজিয়ে কৰোঁ। আজি শুক্ৰবাৰ আৰু আজি হৈছে লক্ষ্মী পূজা, সকলোৰে ঘৰতে চাগে পাতিছে, আমাৰ ঘৰতো সৰু সুৰাকৈ নিয়ম অকণমান কৰিছোঁ আৰু সকলোকে লক্ষ্মী পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। সকলোৰে ভালে কুশলে যাওক, লগতে মোৰো যাতে ভাল হয়, মানে মোৰ নহয় আমাৰ, তাৰে সকলোৱে আশীৰ্বাদ কৰিব। আৰু এইবাৰ যাতে আমাৰ ঘৰততো যিহেতু ধান আছে, গতিকে ধানে ধনে যাতে উপচি পৰে তাৰে কামনা কৰিব। কিন্তু আমাৰ ধানৰ অৱস্থা আপোনালোকক দেখুৱাইছিলোঁ সেইদিনা ভিডিঅ'টোত, যিহেতু আমাৰ চাৰিওফালে পথাৰ, এয়া দেখিছেনে চাগে, আৰু মোৰ আগফালেও পথাৰে আছে আগ চাইডে, সেইকাৰণে ভালো লাগে লক্ষী পূজাৰ দিনাখন। এতিয়া বন্তি জ্বলাব হ'বই আৰু মই ভাবিলোঁ ভিডিঅ'টো অকণমান কৰি ল'ম। আৰু এটা কথা, মোৰ আজি ডাঙৰ কথা এটা হ'ল কি জানেনে, ভাইটি আৰু মায়ে সদায় কৈ থাকে মোক হেনো ভিডিঅ'ত বহুত বেয়া লাগে দেখিবলৈ, মানে ভিডিঅ'টো চালেই কয় ইমান বেয়া লাগিছে দেখিবলৈ বুলি কয়। সেইকাৰণে মোক ক'লে চুলি কেইডালমান উলিয়াই ল'বলৈ, মই একদম টানি টানি লওঁ যে, আজি সেইকাৰণে মই কেইডালমান চুলি কাটি দিলোঁ আৰু এতিয়া চাওকচোন মোক কেনেকুৱা লাগিছে, বহুত বেয়া অৱস্থা কৰি দিলে দেখিছেনে বাৰু মায়ে ক'লে, আৰু মা কথামতে মই কাটিলোঁ। এতিয়া মায়ে ভালে দেখিছে কিন্তু ভাইটিয়ে বেয়া দেখিছে, ভাইটিয়ে কৈছে বেয়া লাগিছে বোলে। এতিয়া মই কি কৰোঁ, চুটিকেও কাটি দিলোঁ, চাওকচোন কেনেকুৱা লাগিছে দেখিছেনে বাৰু। বাকী যিয়ে নহওক, এতিয়া ধূপচাকি দিব হ'ল আৰু ময়ো যাওঁ, ৰেডি হওঁগৈ, ধূপচাকি দিব লাগিব। বাকী আপোনালোকেও চাগে পাতিছে, আপোনালোকৰ যিসকলৰ ইউটিউব চেনেল আছে সেইসকলৰ বাৰু মই চামেই আৰু যিসকলৰ নাই তেওঁলোকৰতো নেদেখোঁ, আৰু তেওঁলোকেও চাগে ভালদৰে পালন কৰিব নহয়নে, সেইকাৰণে ময়ো যাওঁ, নিয়মটো কৰিব লাগিব যিহেতু, এতিয়া ৰেডি হওঁগৈ, বাকীখিনি পিছত আপোনালোকক দেখুৱাই থাকিম। হে গাইজ, মই এতিয়া ৰেডি হ'লোঁ চাকি বাতি দিবলৈ আৰু মই পিন্ধিছোঁ মা ভাগৰ এযোৰ কাপোৰ, যিহেতু আজি হেনো বগা পিন্ধিব লাগে, বগা পিন্ধিলে ভাল কোৱা শুনামতে, সেইকাৰণে মই বগা চাদৰ মেখেলা এযোৰ পিন্ধিছোঁ, তাকো মা ভাগৰ। এয়া কেনেকুৱা লাগিছে বাৰু নাজানো, কাৰণ মা ভাগৰেহে লৰালৰিকৈ বগাযোৰকে পিন্ধি লৈছোঁ, ভবা নাছিলোঁ বগা পিন্ধিব লাগিব বুলি, কিন্তু মায়ে ক'লে বগা পিন্ধিব লাগে সেইকাৰণে বগাযোৰকে পিন্ধি ল'লোঁ। বাকী এতিয়া যাওঁ চাকি দিবলৈ আৰু আপোনালোককো দেখুৱাম, মায়েও দিব আৰু ময়ো দিম, দুয়োগৰাকীয়ে দিম। এতিয়া যাওঁ তেন্তে চাকি গছ দি লওঁগৈ। লক্ষী পূজা মোৰ কাৰণে এইবাবে স্পেচিয়েল আজি, কিয় জানেনে, মই মোৰ নিজৰ ঘৰত এইবাৰে প্ৰথম পাইছোঁ লক্ষী পূজা, কাৰণ সৰুৰে পৰা মই জেঠাই ঘৰতে থকা, লক্ষী পূজা তাতেই পালন কৰোঁ আৰু মোৰ নিজৰ ঘৰত এইবাৰে মই প্ৰথমবাৰ পাইছোঁ লক্ষী পূজা। আৰু আগতে জেঠাই আছিলে, পেহী আছিলে, তাতো বহুত ধুনীয়াকৈ পতা হয়, কিন্তু জেঠাই ঢুকালে 2016 চনত আৰু 2019ত পেহীও বিয়া হৈ গ'ল, মই
সেইকাৰণে অকলে অকলেনো কি কৰিম, অকলে অকলে পাতিবলৈ দিগদাৰ হয়। তথাপি যোৱাটো লক্ষী পূজাটো যোৱাটো মই অকলেই পাতিলোঁ, নিয়মটো কৰিলোঁ, কিন্তু এইবাৰ মোৰ নিজৰ ঘৰত পাতিছোঁ। আৰু জেঠাই ঢুকোৱাৰ আগত মোক নিয়ম কেইটামানো শিকাই থৈ গৈছিল, হয়তো সকলোৱে জানে, কিন্তু ইয়াতো মই যি পাৰোঁ পালন কৰিছোঁ। জেঠাই শিকাই থৈ যোৱা নিয়মকেইটা, ক'ত ক'ত চাকি দিব লাগে, কোনকেইটা বস্তু একেলগে থ'ব লাগে, সেয়া নিয়ম শিকাই থৈ গৈছিলে। আপোনালোকে বাৰু জানেনে, লক্ষী পূজাৰ এদিনা হেনো ডলা আৰু কুলা একেলগে থ'ব লাগে, পটা আৰু পটাগুটি একেলগে থ'ব লাগে। সেই দুটা কথা মোক জেঠাই কৈ থৈ গৈছিলে। আৰু কৈছিলে যিটো আমি ভাত বনাওঁ, জেঠাইহঁতৰ মতে চৰু বুলি কয় চচপেনটোত, তাত পানী থাকিব লাগে হেনো, সেইদৰে কৈছিলে। আৰু সেইমতে হেনো মই নিয়মকেইটা পালন কৰিছোঁ। আৰু চাকি দিব লাগে হেনো আপোনাৰ ভাত বনোৱা মানে পাকঘৰত, তাৰপিছত বাকচৰ ওচৰত, ধানৰ ওচৰত, ভঁৰালৰ ওচৰত, আৰু দিব লাগে পুখুৰীত আৰু দুৱাৰমুখত, এইকেইটা ঠাইত দিব লাগে চাকি। সেয়াও শিকাই থৈ গৈছিল, সেইমতে পালন কৰিলোঁ। আৰু আপোনালোকক এনেই অকণমান ভিডিঅ' এটা কৰি দেখালোঁ, যিহেতু আজি লক্ষী পূজা, ভাল লাগি আছে। আৰু ঘৰখনৰ মাইকী মানুহগৰাকীয়ে লক্ষী হয়, সেইকাৰণে আচলতে মানে আমাৰ পূজা বুলিয়ে ক'ব লাগিব, কাৰণ আমিতো মাইকী মানুহ, কিন্তু লক্ষী নহয় বাৰু, সেইটো নাই কোৱা। সেইকাৰণে যিয়ে নহওক, চাদৰ মেখেলা এযোৰ পিন্ধিলোঁ, চাকি এগছ দিলোঁ, ভাল লাগিলে। এতিয়া যাওঁ ৰাতিৰ কাৰণে খোৱা যোগাৰ কৰোঁগৈ আৰু চাহ তাহ খাওঁগৈ। চাহো খোৱা নাই, চাকি বন্তি দিলোঁ যেতিয়া, এতিয়া চাহ খাওঁ, তাৰপিছত ৰাতি খোৱা যোগাৰ কৰোঁগৈ। আজি যিহেতু ভাত খাব নাপায়, ৰুটি খাব লাগিব, সেইকাৰণে মাক অকণমান সহায় কৰি দিওঁগৈ। বাকী ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে নাজানো, এনেই অকণমান জাষ্ট দেখালোঁ কিনো কৰিলোঁ, তাকে আৰু বিশেষ বাকী দেখাব নোৱাৰিলোঁ। ভিডিঅ'টো কৰিব সময়তে কাৰেণ্টটো গুচি গ'ল, চাকি দিওঁতে আপোনালোকে চাকি দিওঁতে হয়তো ধৰিব পাৰিছে চাগে, কাৰেণ্টটো নাই, একদম আন্ধাৰ, সেইকাৰণে বাকী ভিডিঅ'খিনি দেখুৱাব পৰা নহ'লে। যিয়ে নহওক, অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদিহে ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ চাইছে সেইসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ মনটো একদম ভাল লগাই দিব। তেন্তে আজিলৈ আহোঁ, আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।